Hello, guys. Kena ase? Apuni jane ne? Ami je pintu ei Hawaii sandal jur. Ei Hawaii sandal jur ok Hawaii sandal bolii kio kwa hoy? Mane ei Hawaii naam tu kor pra hil baru. Koi asu khunok. Hawaii sandal ok ingrezi slipper bolii kwa hoy. America ta deep ase aru ke deep tu naam hol Hawaii. America re deep orthat island dute T namor gosh ejuba ase. T mane eru T nohoy de eru T. আমি অসমীয়া সকলে টি বুলি কলে এটো টিৰ কথাই বুজো কাৰণ আমাৰ সাহৰ কথাই ভাবো টি বুলি কলে আসলে এটো টি নহয় সাহপাতৰ টি লগত এই টিটোৰ দূৰ দূৰ লগে সম্পৰ্ক নাই এই টি নামৰ গজালৰ প্ৰায় ৰবৰৰ নিচিনা এটা আঠাযুক্ত এটা পদাৰ্থ ওলাই এই পদাৰ্থ যেটো আমি ফেব্ৰিক বুলি কওঁ আৰু এই ফেব্ৰিকৰ প্ৰায় হাৱাই স্যান্ডেল প্ৰস্তুত কৰা হয় আৰু এই হাৱাই স্যান্ডেল জৰু গুটেই বিশ্বজুৰি পপুলৰ হোৱাৰ এটা ইন্টাৰেষ্টিং ফেক্ট আছে হেতু কি জানেনে তথ্যমতে 1880 চনত জাপানৰ পৰা কাম কৰিবলৈ বহুত মানুহ আমেৰিকাৰ এই দ্বীপটোলৈ গৈছিল এই হাৱাই নামৰ দ্বীপটোলৈ আহিছিল আৰু আজি আমি যিবোৰ হাৱাই স্যান্ডেল পিন্ধি আছো এই হাৱাই স্যান্ডেলৰ যিটো ডিজাইন সেইটো জাপানীসকলৰ পৰা আহা মানে জাপানৰ পৰা আমেৰিকালৈ মানে সেই আমেৰিকাৰ সেই হাৱাই দ্বীপলৈ জাপানীসকল আহিছিল আৰু তাৰ পৰাই হাৱাই দ্বীপত হাৱাই স্যান্ডেল বনোৱা হ'ল আৰু পিছলৈ ভাৰতলৈ আহিল সঁচাকে দেই জাপানীসকল আগৰ পৰাই টেকনিকেলি বহুত ষ্ট্ৰং আছিল যিকোনো ক্ষেত্ৰতে আৰু তাৰপিছত 1932 চনত জাপানীসকলৰ এই ডিজাইনটো মানে হাৱাই স্যান্ডেলৰ যিটো ডিজাইন এই ডিজাইনটো সেই আইলেণ্ডতো বনিবলৈ ধৰিলে আৰু তেতিয়াৰ মানে হাৱাই স্যান্ডেল অস্তিত্বলৈ আহিব ধৰিলে আৰু তাৰপিছত যেতিয়া প্ৰথম বিশ্বযুদ্ধৰ ছেকেণ্ড বিশ্বযুদ্ধ হ'ল নহয় তেতিয়াও সেই হাৱাই স্যান্ডেলযোৰ সৈনিকসকলে পিন্ধিবলৈ ধৰিলে কোনোবা কোনোবা তথ্যত এইবুলিও কোৱা হয় যে আমেৰিকান যিসকল সৈনিক আছিল এই সৈনিকসকলে প্ৰথম বিশ্বযুদ্ধ আৰু ছেকেণ্ড বিশ্বযুদ্ধৰ টাইমত এই হাৱাই চেণ্ডেলযোৰ ব্যৱহাৰ হোৱা বুলি কয় আৰু এনেকৈ তেতিয়াৰ পৰা এতিয়ালৈকে প্ৰচেছিং হৈ হৈ মানে ডেভেলপিং হৈ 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 হাৱাই চেণ্ডেল আজি আমাৰ ঘৰত সোমাইছোঁ আমি পিন্ধোঁ আৰু তেনেকৈয়ে আৰু হাৱাই চেণ্ডেলৰ এয়াই আছিল হাৱাই চেণ্ডেলৰ কমপ্লিট অস্তিত্ব আৰু ব্যৱহাৰৰ বিষয়ে মই ক'লোঁ তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সামৰণি পুনৰ লগ ধৰিম নতুন ভিডিঅ'লৈ তেতিয়ালৈ সকলোকে বিদায়